মৃত্যুর পিছত সিটো নারী নির্যাতন ঘটনায় লজ্জানত করেছে মরিগাঁওবাসীক। পুনের তেনে এক পাখন্ডর কামনার বলি হল এগারী পাঁচ বছরিয়া কিশোরী। চিপসর প্যাকেটর লোভেই কাল হল পাঁচ বছরিয়া কণমানির। মরিগাঁও আফুসুন্দত এজন যুবকর উন্মাদ কামনার বলি হল এগারী পাঁচ বছরিয়া কিশোরী। স্থানীয় রাইজে আটক করেছে লম্পট যুবকজনক। জানিব পৰা অনুসৰি কণমানিগৰাকী আবেলি ঘৰৰ কাষৰ স্কুলৰ খেলপথাৰত খেলি আছিল। বিকুল বড়ো নামৰ লম্পট যুৱকজনে খেলপথাৰৰ পৰা চিপছৰ পেকেট দি ফুচুলাই বিদ্যালয়ৰ ভিতৰলৈ লৈ আনে কিশোৰীগৰাকীক। তাৰ পিছতেই কণমানিগৰাকীক উপদ্ৰুপৰি ধৰ্ষণ কৰে যুৱকজনে। এই অভিযোগ পৰিয়ালবৰ্গৰ। এই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰে কণমানিজনীৰ সমনীয়াবোৰে আৰু খবৰ দিয়ে ওচৰ চুবুৰীয়াক। তাৰ পিছতেই হৈচৈ লাগে অঞ্চলটোত। যুবকজনে পলাবলৈ চেষ্টা কৰিছিল যদিও স্থানীয় লোকে যুবকজনক ধৰি বান্ধি ৰাখি খবৰ দিয়ে আৰক্ষীক। ইতিমধ্যে মৰিগাঁও আৰক্ষী আটক কৰিছে যুবকজনক, কিন্তু যুবকজনে অস্বীকাৰ কৰিছে সমগ্ৰ ঘটনাৰ। কুকুর পালি কেটা সেখানে বল খেলি আছে তাতে। তাৰপিছত কি পেচাব করলে, তাৰপিছত মই আকৌ কপিটো সোমালো। কপি সোমালে এই পোৱালি দুজনে কপিটো সোমালে। সোমাৰ পিছত এতিয়া সোমাৰ পিছত কি ক'লে, হেৰি তাৰপিছত এতিয়া ধৰি লওক পেচাব কৰিছে যেতিয়া পেণ্টটো সি খুলিলে, খোলাৰ পাছত সি যে ক'লে যেতিয়া পোৱালিকেইটা, পোৱালিকেইটা কোৱাৰ পিছত এতিয়া মই এতিয়া গোটেই কোনো কৈ দিলে নহয় এতিয়া। যিকোনো সোনকালে মানে ল'ৰাজনক এই ফাৰ্চি অৰ্ডাৰ বা কিবা শাস্তি ব্যৱস্থা কৰিব লাগে। মই ঘৰত আছিলোঁ, মোক কৈছে মাইনাক এনেকুৱা তেনেকুৱা কৰিছে। তাৰপিছতে মোক ইফালে মাইনাক লৈ সি স্কুলৰ পৰা ওলাই আহিছে। তাৰপিছতে মই দেখা পাইছোঁ মাইনাক মাতিছোঁ, সি ভয়তে অহা নাই, ঘৰত মাতি আছোঁ অহা নাই, মানুহটোৰ লগত সি আছে গৈ, পোৱালীজনী অহাই নাই। সি ঘৰতে আছিলে, ঘৰতে থাকোঁতে কিবা কিবি দি নিছে চাগে সিফালে তাইক। তাৰপিছতে গৈছে বোলে চিপে কেনে কিবা দিছিলে বোলে। তাৰপিছতে আছিলে মানুহজনী ভাত নাই খোৱা, মানে তামোল পাৰি আছিলে, একেলগে আছিলে। তাৰপিছতে নিছে সি। তাৰপিছত এফালে আহিছে মাইনাজনী ভয় খাইছে নহয়, কান্দিছে। তাৰপিছত আমি মই কওঁতে সি সঁচা কথা কৈ লৈছে, অ হয় হয় বুলি কৈছে। মোক বেয়াখন কৰা কথাটো হয় বুলি কৈছে। তাৰপিছতে মোক কৈ লৈছে, মই কৈছোঁ মই পইচা দিম, মোক সঁচা কথা কবি না কৈছে হয়। তাৰপিছতে অ বুলি কৈছে সি, কান্দিছে। তাৰপিছতে মহিলাসকলে তাক ৰছী দি বান্ধিব খোজোতে এই সি দা লৈছে, দা লৈ কেনে মানে মাৰিবই, মানে আমাৰ মহিলাসকলে গৈছে নহয়, মহিলাসকলে মাৰিব আগতে মানে এজন লগত লৈ যাম বুলি কৈছে আৰু হাতত দা লৈছে। গতিকে বহুত সোনকালে মানে ভাল ৰিজাল্ট পাব বিচাৰো ৰাইজে, কাৰণ আমি পিছপৰা অঞ্চলৰ মানুহ, দিন হাজিৰা কৰি খোৱা মানুহ, গতিকে ধৰ্ষণ কৰাটো সঁচাই গতিকে উচিত বিচাৰ কৰাটোৱে বিচাৰো। মৰিগাঁৱৰ পৰা মনোজ নাথ, টাইমছ, গুৱাহাটী।